আজি মই চিকেন মাঞ্চুৰিয়াম বনাম। তাৰ বাবে প্ৰথমতে চিকেনখিনি মেৰিনেশ্যন কৰিম। এয়া বোনলেছ চিকেন ল'ব দেই, চিকেনটো বোনলেছ হ'লে ভাল হয়। প্ৰথমতে ইয়াতে মই এয়া নিমখ দিম, এইখিনি 15 মিনিটমান থ'লেই হয়। আৰু ইয়াতে আদা নহৰু পেষ্ট দিম, এয়া 1/2 চামুচ। তাৰপিছতে ভিনেগাৰ দিম, ভিনেগাৰ কিমান এই চামুচ পাতে, বাছ 1 চামুচ। আৰু তাৰপিছতে দিম চয়া চচ, এই চামুচ পাতে 1 চামুচ। আৰু এটা বস্তু দিবলৈ আছে, সেইটো হৈছে জালুকৰ গুড়া। জালুকৰ গুড়া আপুনি ইমানখিনি, বাছ হৈ গৈছে। এইখিনি এতিয়া মই হাতেদি এনেকৈ সানি আধা ঘণ্টাৰ কাৰণে, আধা ঘণ্টামানৰ কাৰণে বা 15 মিনিটমানৰ কাৰণে থৈ দিম। এয়া 15 মিনিটে হৈ গৈছে। ইয়াতে এতিয়া মই ইয়াৰ কৰ্ণফ্ল'ৰ দিম। কৰ্ণফ্ল'ৰ ইমানখিনি চব গোটেইখিনি নিদিওঁ, আধা দিম মই, মানে আপুনি 3 চামুচমান হ'ব। আৰু সেয়া ময়দা লৈ লৈছোঁ ইমানখিনি, ময়দা 2 চামুচমান জোখাহে দিম, বছ হৈ গৈছে। মই এটা আন্দাজত কৈছোঁ, আপোনালোকে সেইটো আন্দাজত দি ল'ব। আৰু এটা ডিম ইয়াতে ভাঙি দিব, ভাঙি দি এইখিনি পুৰা হাতেদি ধুনীয়াকৈ, এইখিনি ইয়াতে পানী দিবলৈ কোনো দৰকাৰ নাই, আৰু ইয়াতে কিছু কি ধুনীয়া হৈছে, এইখিনি সানি পেলাই সানি দিব এনেকৈ। এয়া সানি ল'লোঁ, এতিয়া এইখিনি মই ফ্ৰাই কৰিম। ইয়াতে এতিয়া অইল দিম, এইটো ৰিফাইন অইলত বনালে বেছি ভাল হয়। অইলটো সৰহকৈ দিব লাগিব যিহেতু চিকেনখিনি পকৰি যেনেকৈ ভাজে তেনেকৈ ভাজিব লাগিব। ইয়াত দেখিছে ইমানখিনি অইল দিছোঁ, আৰু এইখিনি অলপ গৰম হ'লে চিকেনখিনি ইয়াতে ফ্ৰাই কৰিম। অইলখিনি এয়া গৰম হৈ গৈছে, এতিয়া চিকেনবিলাক এপিচ এপিচকৈ ফ্ৰাই কৰিম। ইয়াতে একদম গেছটো মিডিয়াম, ল' মিডিয়ামত ৰাখিব, হাই ফ্লেমত নিদিব, নহ'লে চিকেনটো সিজি নিসিজিব। সেইকাৰণে মই এইটো মেৰি এইটো হাই সেইটো হেৰিয়ত দি লৈছোঁ চব। এতিয়া এইখিনি দুভাগকৈ ফ্ৰাই কৰিব লাগিব, যিহেতু মোৰ 1/2 কেজিতকৈ বেছি হ'ব চিকেন, এবাৰতে নেযাব। বছ এবাৰ এইখিনি ফ্ৰাই দিছোঁ, এতিয়া নলৰাব, 10 মিনিটমান এনেকৈ থাকিব লাগিব, তাৰপিছতে লৰাম। আৰু এইখিনি হ'ল, আৰু দ্বিতীয় পাৰ্ট এইখিনি দুবাকে এইখিনি ফ্ৰাই কৰাৰ পিছত দেখাই আছোঁ। দেখিছে এয়া এতিয়া সিজি গৈছে, এতিয়া মই এইখিনি লুটিয়াই দিম, এইখিনি এনেকৈ এনেকৈ লুটিয়াই দিম। তেলটো কিন্তু একদম সৰহকৈ দিব দেই, নহ'লে আপোনাৰ এইখিনি একদম তেলত ডুবাই ডুবাই ফ্ৰাই কৰিব লাগিব। আৰু মচমচীয়াকৈ এইখিনি যেতিয়া একদম মচমচীয়া হ'ব, একদম পুৰা 100% ইয়াতে সিজাই ল'ব লাগিব। এয়া মোৰ চিকেনখিনি ফ্ৰাই হৈ গৈছে, মই দেখাওঁ এইটোকো আপোনাক কাটা চামুচ পাতে লৈ। এয়া পুৰা পুৰা কৰকৰীয়া হৈছে আৰু পুৰা ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে, সিজি গৈছে। যিহেতু আমি বনলেছ চিকেন লৈছোঁ, আৰু এয়া এতিয়া মই এইখিনি কাঢ়ি থওঁ। কৰকৰীয়া একদম পুৰা পকৰী টাইপ হৈছে। আৰু এতিয়া ছেকেণ্ড ষ্টেপটোত তেল বেছি দিব নালাগে, অলপেই, বাছ এইখিনি তেল দিছোঁ, তেলখিনি গৰম হ'বলৈ দিছোঁ। আৰু কি কি চব্জি লৈ লৈছোঁ সেইখিনি দেখাই আছোঁ। এয়া আপোনাৰ গাজৰ লৈছোঁ, এনেকৈ কাটি লৈছোঁ মই, আৰু এইটো চিমলা মিৰ্চ এনেকৈ ডাঙকৈ কাটি লৈছোঁ, এইটো পটককৈ সিজে গতিকে। এয়া বিন এনেকৈ কাটি লৈছোঁ, আৰু এয়া নহৰু চপ কৰি লৈছোঁ, আৰু এইখিনি হৈছে আদা আৰু পিঁয়াজটো এনেকৈ কাটি লৈছোঁ। আৰু এই চিকেনখিনি এইখিনি গোটেইখিনি ফ্ৰাই কৰিব। এতিয়া এইখিনি তেল গৰম হৈ গৈছে, ইয়াতে এতিয়া মই এইখিনি দি যাম এটা এটাকৈ বস্তুবিলাক। প্ৰথমতে মই ইয়াতে দিম নহৰু, নহৰু আপুনি একদম ইমানমান দিলেই হ'ল, 2 চামুচ। আৰু ইয়াতে আদা 1 চামুচ, বেছি ফ্ৰাই কৰিব নালাগে দেই, অকণমান। এইটো একেবাৰে ব্ৰাউন হোৱালৈকে নালাগে, অকল গুণটো যাবৰ কাৰণে
ফ্রাই করে লব লাগে অলমান। আর গ্যাসটো একদম এম হাই হাইট বনালে ভাল, হাইটে বনাম। অকমান খালি হেৰি কৰি দিছোঁ, এক নহৰু আদা গুণটো গৈছে, বাস ইমানখিনিয়ে ভাজি লব লাগে অকণমান। এতিয়া ইয়াতে মই পিঁয়াজখিনি দি দিম, এয়া পিঁয়াজখিনি দি দিছোঁ। একদম হাই ফ্লেমতে বনাব লাগিব, এইটো আপুনি গেছটো একদম কমাব নোৱাৰে, পুৰা গেছ হাই ফ্লেমত। এইখিনি এতিয়া হাই ফ্লেমতে মই ফ্ৰাই কৰি ল'ম। বাছ এইখিনি ইমানে ফ্ৰাই কৰিব লাগে, ব্ৰাউন হ'ব দিব লাগে অকণমান। দেখিছেনে কালাৰটো অকণমান চেঞ্জ হৈছে, ইমানখিনিয়ে যিহেতু মাঞ্চুৰিয়ামত অকণমান কেঁচে হেৰি হ'লে ভাল, চাইনিজ ডিছত। আৰু ইয়াতে এতিয়া মই চব্জিবিলাক দি যাম। এয়া গাজৰখিনি দিছোঁ, এয়া বিন দিছোঁ, আপুনি বন্ধাকবিও দিব পাৰে, যি দিব পাৰে আপোনাৰ ইচ্ছা। এইখিনি অকণ ভাজি লওঁ, কেলৈ এইখিনি অকণমান টাইট হয়, চিমলা মিৰ্চটো পটককৈ সিজে, সেইকাৰণে অকণমান পাছত দি আছোঁ। এইখিনি অকণমান ফ্ৰাই কৰিম এতিয়া ইয়াতে মই। এতিয়া ইয়াত চিমলা মিৰ্চখিনি দি দিছোঁ, আৰু গেছ একদম দেখক হাই ফ্লেমত আছে, হাই ফ্লেমত আছে। এইখিনি পূৰা ফ্ৰাই কৰিম ইয়াতে এতিয়া। এইখিনি পূৰা ফ্ৰাই কৰিব নালাগে দেই, কালাৰটো এইটো কালাৰে থাকিব লাগিব, কালাৰটো চেঞ্জ হ'ব নালাগে। মুঠতে আধামান সিজিব লাগে আৰু বছ, তাতকৈ হেৰি হ'ব নালাগে। মোৰ এতিয়া মই ইয়াতে চচবিলাক দি যাম, যি যি দিব লাগে আপুনি চাই যাওক কি কি দিম মই এতিয়া। ইয়াতে এতিয়া মই চয়া চচ দিম, আপোনাৰ নিজৰ জোখত দিব, তথাপি মই ইমান দিছোঁ, দেখিছে নহয় ইয়াত বছ। আৰু লগতে মই এতিয়া ইয়াতে ভিনেগাৰ দিম, ভিনেগাৰো মই কিমান দিম দেখাই আছোঁ আপোনালোকক, বছ ইমান, দেখিছে নহয়। আৰু ইয়াতে এতিয়া মই চিকেন মচলাটো দি দিম, আপোনালোকে নিজৰ হেৰি অনুযায়ী দিবও পাৰে নিদিবও পাৰে। আৰু ইয়াতে এতিয়া মই দিম জালুকৰ গুড়া, জালুকৰ গুড়াটো জ্বলা আপোনালোকেতো জানেই, মই ইমানখিনি দিছোঁ বছ। আৰু এটা বস্তু দিবলৈ আছে, এইখিনি হৈছে গাৰ্লিক চচ, এইটো গাৰ্লিক চচ দিম, চিলি গাৰ্লিক চচ হয়, দেখিছেনে, মই পাহৰি গৈছিলোঁ চিলিটো ক'বলৈ। এতিয়া তাৰে এতিয়া মই এইটো যিহেতু জ্বলা, মই ইয়া ইমানে দিছোঁ, ইয়াৰ ফ্লেভাৰটো বা ইমান ধুনীয়া হয়। এইখিনি এতিয়া মই ফ্ৰাই কৰি ল'ম অকণমান, আৰু গেছটো পূৰা হাই ফ্লেমতে ৰাখিব দেই, ইয়াতে একদম ল' ফ্লেম নিদিব, পূৰা হাই ফ্লেমত দিব। এইখিনি এতিয়া গোটেইখিনি বস্তু যিখিনি দিয়া হৈছে হৈ গৈছে, ইয়াতে মই এতিয়া অকণমান কি কৰিম, অকণমান পানী দিম, যিহেতু চব্জিখিনি হেৰি হ'ব কাৰণে অকণ পানী দি সিজাই ল'ম। এইখিনি এটা হাই ফ্লেমতে অকণমান সিজিবলৈ দিম, পানী দি পেলাই, হৈ গৈছে বুলিয়ে ধৰক। আৰু মোৰ এইটো কৰ্ণফ্ল' লৈ লৈছোঁ, ইয়াতে এতিয়া কৰ্ণফ্ল' মই চাওক দুচামুচ, এয়া অকণমান দোকান বহি এচামুচেই হ'ব, আৰু এয়া দুচামুচ। ইয়াতে মই এতিয়া কি কৰিম, দুকাপ পানী দিম, এয়া দুকাপ পানী, এটা দুকাপ, এটা আন্দাজত মোৰ এইখিনি মিলাই ল'ম, মিলাই ল'ম। আৰু এইখিনি হাই ফ্লেমত হৈ আছে, এইখিনি বেছি এইবিলাক আপুনি জানে বেছি সিজিব নালাগে, এইবিলাক এয়া সিজিয়েই হৈছে মোৰ। এইখিনি আৰু অকণ পানীটো কমক। এইটো এতিয়া মই টমেটো চচ দি দিম, সৰহকৈ দিব লাগিব দেই অলপমান, মই আন্দাজ চান্দাজ কৰা নাই, অলপ সৰহকৈ লাগে, এইটোৱে মেইন, সেইকাৰণে সৰহকৈ দি দিছোঁ। সেয়া এইটোৱে তাৰ আচল হেৰিটো আনিব। আৰু যে এই পানীখিনি যে মিলাই থৈছিলোঁ মই কৰ্ণফ্ল'ৰ দি, সেইখিনি এতিয়া অলপ অলপ দিম, সেইখিনি দি এয়া দিম, আকৌ মিলাম, সেইখিনি গোটেইখিনি এটা ইয়াতে দি দিম, কালাৰটো দেখিছে চেঞ্জ হৈ গৈছে। এইখিনি এতিয়া মই এটা উতল আহিবলৈ দিম, বাছ উতল অহাৰ পিছত আৰু চিকেন দি দিম, ৰেডি। এয়া দেখিছেনে, এয়া বইল আহি গৈছে, এয়া বনাবলৈ একেবাৰে সহজ। আৰু চব্জিখিনিতো এনেকৈয়ে থাকে, বেছি সিজিলে এইটো টেষ্টটো নাহিব, যিহেতু এইটো চাইনিজ ডিছ হয়। আৰু ইয়াতে এতিয়া মই কি কৰিম, চিকেনখিনি দি দিম, বাছ চিকেনখিনি দি মিলাই দিম। ৱাও, মোৰ এয়া ৰেডি হৈ গৈছে চিকেন মাঞ্চুৰিয়াম,
এইটো গেছটো অফ কৰি পেলাই মই ইয়াতে ধনিয়া দিম। ধনিয়াখিনি এতিয়া নহয়, মই চিকেনখিনি যিহেতু 100% ফ্ৰাই কৰিয়ে লৈছোঁ আৰু চব্জিখিনিও মই ফ্ৰাই কৰি ল'লোঁ। চব্জিখিনি আপোনালোকে অকণমান ক্ৰাঞ্চি ক্ৰাঞ্চি হৈ থাকিলে খাবলৈ ভাল লাগে, ইমানখিনি নিসিজে। এয়া দেখিছে, কালাৰটো দেখিছে, মোৰ চিকেন মাংসুৰিয়াম ৰেডি হৈ গৈছে। ইয়াতে এতিয়া মই গেছটো অফ কৰি দিলোঁ আৰু পূৰা হাই ফ্লেমতে বনালোঁ গোটেইখিনি মই। আৰু ইয়াতে আপোনাৰ এতিয়া ধনিয়া পাত কাটি দিম। ইয়াতে চিকেনৰ যিটো নলা বুলি কওঁ আমি, সেইটো হ'লে চিকেনৰ নলা, চৰি জমনি আৰু পিঁয়াজৰ যিটো নলা, সেইটো দিব পাৰিলে বেছি ভাল। এতিয়াতো বিচাৰিছিলোঁ, নেপালোঁ, ঠাণ্ডা দিনত আকৌ বনালে সেইটো দি বনাম। আগতেও মই বনাইছোঁ এবাৰ ঠাণ্ডা দিনত, তেতিয়া মই ভিডিঅ' নবনাওঁৱেই। সেইকাৰণে এতিয়া মই এই বনোৱাৰ পিছত এবাৰ প্ৰথম দিছোঁ সেইটো। আৰু ইয়াতে এতিয়া ধনিয়া পাত কাটি দিম। এয়া ধনিয়া পাত কাটি দিছোঁ আৰু চয়া চচত যিহেতু নিমখ দিয়া থাকে, সেইকাৰণে নিমখটো মই ঠিকেই পালোঁ। আপোনালোকৰ দৰকাৰ হ'লে নিমখটো দি ল'ব। এইখিনি নমাই পেলাই মই দেখাই আছোঁ, এয়া চিকেন মাঞ্চুৰিয়াম বনাই দেখালোঁ। ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, আপোনালোকেও বনাব আৰু কেনে হৈছে কমেণ্ট কৰি জনাবলৈ কিন্তু নেপাহৰিব। একদম সহজ বনাবলৈ, খাবলৈ হোটেলতকৈ বেছি ভাল হৈছিল।